মুনুকন চুনুকন, মেজি সেৱা কৰি ল। অ দেতা, অ ভনহত আহিছে হবলা, মই আকৌ বোলো আহিও গলি নেকি। অহ বিয়নি, অ হৈছে গা ভালে আছো আৰু দেই, আমাৰ ঘৰত সোমাই যাব এপাক। অ আপোনালোকৰ ঘৰলৈ ফুৰাবলৈ নাই নাই নহয়, বিয়নি অহা সময়ো হ'ল নহয়, কেইবাদিনো হ'ল, আজি বোলো সোমাই নিম। প্ৰথমতে বোলো মেজি সেৱা ভাগি লৈ আহোঁ। জেউৰাখন লৈ গুচি গল নহয়, ইমান নতুন জেউৰা বোলো যোনে নিছ হাগি হাগি মৰিবি আৰু। ঐ ভন নেপায় নেপায় হেৰ হাও নিদিবি, বছৰেক বিহুদিন ধেমালি কয় আৰু অকমান আৰু হাও দিব নেপায় নহয়। বিয়নী থক থক পাই ষাঠি টকা দি সেই জাতি বাঁহ কিনি ভলুকা বাঁহ খুটা সেই কিনাই পেলাই মই জেওৰাখন দিয়া লোৱা কয় খেতিটা ভালে থাকিব বুলি, এনেকে লৈ গ'লে খং উঠে নহয়। ধেমালিও হেৰি এটা থাকে, পুৰণা ভগা চগা জেওৰা হ'লে বেলেগ কথা, ভাল জপনা জেওৰা এনেকে লৈ যাব নাপায় নহয়, বুজিব লাগে আকৌ অকমান। এই ভন সেৱা কৰিলো সেৱা কৰিলো, পাছত খং কৰিবি। অ তাকেহে, পুতলিকো কৈ থৈ আহিছো বোলো চাহ তাহ বনাই সেই মেজি তললৈকে লৈ আহিবা, পিঠাই চিঠাই সৰহকে সকলোৱে মিলি জুলি খাম, আকৌ বছৰেকৰ বিহু দিনা তেতিয়াহে ভাল লাগে নহয় জানো বাৰু। অ ময়ো কিবা কিবি লৈ আহোঁগে, এই তিলৰ লাডু চাডু বনাইছিলোঁ নহয়, চাহকণ পুতলি আনিব যদি আৰু মই পিঠা চিঠাকে লৈ আহোঁগে। আমাৰ আইতাই আকৌ ৰাতিপুৱাই সেৱা চেৱা কৰি থৈ গ'ল, তাৰপৰা বোলো যাচোন যা আইতা, তই বোলো ৰঙা আলু কাঠ আলু কি কি বইল কৰিছিলি মৰা আলু চব লৈ আগে, নহ'লে আকৌ বোলো গাহৰি হ'ম নহয় আকৌ নেখালে, মাঘৰ বিহুত আকৌ খাব পায় নহয়। অ মাহ চাগে গাহৰি হ'ম নেকি নেখালে, মানে লৈ আহে যোৱা মোৰ ঘৰলৈ গাহৰি হ'বলৈ মন নাই দেই, ভতে চাই পেহীৰ আকৌ যে পেহীৰা পেহীৰা মাহৰ গাহৰি দেখিলে মোক কিবা খাল লাগি আহে একদম ঘৰ ঘৰ কৰি থাকে, কেনেকৈ আকৌ গাহৰি হ'লে মানে আকৌ কেনেকৈ লাগিব আকৌ মুনুকণ গাহৰি বোলে। আইও কেলেনো বেয়া পাম বাৰু চান্দা দিয়া নাই বুলি, চান্দানো কি কথা আছে আৰু, মেজি সেৱাখন ল'ব খুজিছা লোৱা। গোটেই গাঁও ঘূৰিম, দৰকাৰ হ'লে দিনে ৰাতিয়ে ঘূৰিম,
হাই বন্ধুসকল, আমি এতিয়া মেজি তলত চাহ খাবলৈ লৈছোঁ। আপোনালোকে খালে নাই? কি কি খালে জনাবচোন। আৰু আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি ল'ব, তেতিয়াহে আমাৰ ভিডিঅ'বোৰ লগালগ আপলোড হোৱাৰ পাছতে চাবলৈ পাব। বেল আইকনটো ছাইডত বজাই থ'ব, তেতিয়াহে ন'টিফিকেশ্যন পাব। বাই বাই।